मुझको पहचान लो मैं हूँ डॉन टेंग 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 ঐ চুপ থাক ছাৰ আহিছে হৈ ল'ৰাহঁত উৎপাত কৰিছ নি তহঁতি নাই কোৱা ছাৰ নাই কোৱা ঠিক আছে তেনে পি কলি খাৰা হ কালি যে মই তোক প্ৰশ্ন কেইটামান কৰিবলৈ দিছিলোঁ কৰিলি নে বৰ খেচেৰা মাষ্টৰো এইটো চব কথাই মনত থাকে ঐ কি অকলে অকলে বলবলৈ আছ কৰি আনিলো ছাৰ বাহ বৰ ভাল লোৱা লৈ আনচোন চাওঁ মানে ছাৰ কি মানে ক'বলৈ আহিছ লৈ আন চাওঁ মই ছাৰ আপুনি দিয়া প্ৰশ্নকেইটা মই মনতহে কৰিলোঁ বহীত কৰিব নোৱাৰিলোঁ কলমৰ চিয়াহী শেষ হৈ গ'ল ছাৰ বা বেটা বাহানা নাপালি আৰু কিবা এটা বনাবলৈ নহয় ছাৰ সঁচাকৈ কৈছোঁ মই গোটেইকেইটা প্ৰশ্ন আপোনাৰ মনত উত্তৰ চব ভাবি থৈ দিলোঁ কিন্তু মই লিখিব লওঁতে কলমটো চিয়াহী শেষ হৈ থাকিলে ছাৰ লাগিলে আপুনি মোক গোটেইকেইটা প্ৰশ্ন সুধি চাওক মই গোটেইকেইটা উত্তৰ আপোনাক দিব পাৰিম ছাৰ হয় নেকি ঠিক আছে তেনে মই তোক প্ৰশ্নকেইটা সুধো তই কৈ যাবি তেনে ঠিক আছে সোধক ছাৰ মানুহৰ দেহত কেইডাল হাড় থাকে কচোন তই তেনেহ'লে ছাৰ ছডাল হাড় থাকে মানুহৰ দেহত হাই তই ছডাল হাড় কেনেকে পালি অ পিঘলি ছাৰ মানুহৰ ভৰি দুটা দুডাল হাড় হাত দুখন দুডাল হাড় গাটো এডাল আৰু মূৰটো এডাল টোটেল মিলাই ছাৰ ছডাল হাড় হ'লনে বাৰু কওকচোন আপুনি বাবা বেটা তই মাথা নষ্ট কৰি মাৰিবি কিন্তু কৈ দিছো হ'লে দেই চব খালি স্কুলৰ নাম বৰবাদ চব খাই দিলি ছাৰ এতিয়ালৈকে নাই খোৱা টিউচন দিলে খাম এতিয়া বেগতে সোমাই আছে ছাৰ এই মূৰ্খ অকল টিফিন খোৱা ধান্দাতে স্কুললৈ আহিবি বেলেগ কামটো নাই প্ৰশ্নকেইটা সুধিলে উল্টা পুল্টা কথা তহঁতৰ ইটো ক এতিয়া তই কচোন এইবাৰ তেনেহ'লে বতাহৰ গতিবেগ বেছি নে শব্দৰ গতিবেগ বেছি কি হ'ল বেটা গোটেইকেইটা প্ৰশ্ন উত্তৰ বোলে মনতে কৰিছিলি এতিয়া মুখে ক মনৰ কথা ছাৰ শব্দ বেগ আৰু পোহৰৰ বেগ এইবিলাক পুৰণা হ'ল আপুনি গম নাপায় নেকি বাৰু কি কথা কৈছো তই তেনেহ'লে কি গতিবেগ বেছি হ'লনো তেনেহ'লে ছাৰ পাবজি মোবাইল গেমত নিউ ছিজন যেতিয়া আহিলে নাই তেতিয়াৰ পৰা দাচিয়াখনৰ গতিবেগে বেছি চবতকৈ ছাৰ কৃষ্ণ পগলা হলি নেকি তহঁতি পগলা হলি ল'ৰা ছোৱালীহঁত তোমালোকক আজিৰ পৰা পি কলিয়ে পঢ়াব মই বিদায় লৈছো আৰু দেই এইটো ক্লাছত পি কলি থকালৈকে মই নাহোঁ আৰু ছাৰ ৰ'ব আকৌ বাপ বেটা ভলুকা মাষ্টৰক টিকা দাঙি দমুৱাই পঠিয়ালি তই এনেও মোৰো মহিবলৈ মন নাছিলে একদম ভাল কাম কৰিলি পিকলি একদম মজা লাগিছে মন লাগিছে মনটো মজা লাগিছে সিহঁতে চাৰচুৰ কেলে চিঞৰিছিলি আৰু এটা প্ৰশ্ন থাকিলেই নুসুধিলেই মোক হে